হেল্ল' দোস্ত, আপোনালোকে কেনেকুৱা আছে? আশা কৰি আছোঁ আপোনালোকে ভালে আছে। আজি মই এনেকুৱা একটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হ'ল এনেকুৱা, চবৰ মোবাইলতে হয়তো এক্সেচিবিলিটি সেইটো চবৰ মোবাইলতে আছে। সেইটোৰ পৰা আপুনি কেনেকৈ কি কৰিব পাৰে সেইটো মই দেখাই দিম। আগতে কথাটো শুনি লওক। সেইটো এনেকুৱা চিষ্টেম, হয়তো এক্সেচিবিলিটি কি কৰে, হয়তো যিহঁতে লিখা পঢ়া নাজানে সিহঁতৰ কাৰণে এটা সহজ পদ্ধতি, আৰু যিহেতু লিখা পঢ়া জানেও, হয়তো জানি কেনে হয়তো পঢ়িবলৈ ইচ্ছা নাযায়, যদি মোবাইলে কৈ দিলেহেঁতেন, এনেকুৱা এটা চিষ্টেম দি থাকিলেহেঁতেন। সেইটোৱে মই আপোনালোকক দেখাম কেনেকুৱা আপুনি হয়তো পঢ়িব নালাগে, অকল জাষ্ট মোবাইলেহে আপোনাক কৈ দিব। ঠিক আছে, মই সেইটোৱে জাষ্ট দেখাম। ঠিক আছে, আহক চাওক ভিডিঅ'টো। সেয়া চাওক, মোৰ স্ক্ৰীনটো দেখা পাই আছে চাগে। এতিয়া আপুনি ক'ত যাব? আপুনি চাওক মোৰ মোবাইলৰ ছেটিং। ঠিক আছে, চাওক এইটো ছেটিঙত যাব আপুনি। ঠিক আছে, মই মোৰ ছেটিঙত গ'লোঁ। এতিয়া ছেটিঙত যাই কিনে আপুনি খুজিব এক্সেচিবিলিটি ক'ত আছে। আপুনি যদি ছেটিঙত হয়তো বিচাৰি নাপায়, তেতিয়াহ'লে আপুনি কি কৰিব, এটা চাৰ্চ ছেটিং আছে না, চাৰ্চ ছেটিং এটা আপুনি চাৰ্চ কৰি কিনে এক্সেচিবিলিটি লিখিব, চাৰ্চ কৰি দিব, বস্তুটো আহি যাব। ঠিক আছে, মই নিলিখোঁ, মোৰ ছেটিঙতে আছে বাৰু, হয়তো মই বিচাৰি কিনে ওলাইছোঁ। চাওক এডিশ্যনেল ছেটিংটো। ঠিক আছে, এডিশ্যনেল ছেটিংটো মই গৈ আছোঁ। এডিশ্যনেল ছেটিংটো মই গ'লোঁ। এতিয়া আপুনি ক'ত যাব জানেনে? এতিয়া চাওক, ইয়াতে এক্সেচিবিলিটি ক'ত আছে আপোনালোকক হয়তো মই এতিয়া দেখাব নোৱাৰোঁ, স্ক্ৰীন ৰেকৰ্ডিং কৰিলে সেইটো নাথাকে। ঠিক আছে, এতিয়া আপুনি চাওক এক্সেচিবিলিটি ক'ত আছে। ঠিক আছে, মই এক্সেচিবিলিটি পাইছোঁ, তাতে মই অলৰেডি অ'পেন কৰিলোঁ। ঠিক আছে, এতিয়া চাওক, এতিয়া আপুনি ক'ত যাব জানেনে? এতিয়া আপুনি যাব ভিজন। ঠিক আছে, ভিজনে মাৰি দিব। চাওক ইয়াতে জেনেৰেল, ভিজন, হেৰিং আৰু ফিজিকেল, ঠিক আছে, চব আছে। এতিয়া আপুনি যাব ভিজনে যাব। ঠিক আছে, ভিজনে যোৱাৰ পৰা এখন আপুনি যাব, এতিয়া আপুনি যাব ক'ত জানেনে? এতিয়া আপুনি চাওক ওপৰত যিটো আছে, ঠিক আছে, চিলেক্ট টু স্পীক। ঠিক আছে, ইয়াতে আপুনি ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পাছত চাওক, মোৰ এইটো হয়তো অন আছে, আপোনালোকে অফ থাকিব, আপোনালোকে কি কৰিব, এইটো অপশ্যনটো অন কৰি দিব। ঠিক আছে, আৰু চাওক তলত ছেটিং আছে। ঠিক আছে, এইটো ছেটিঙত আপুনি ক্লিক কৰিব। ঠিক আছে, মই ছেটিঙত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত এতিয়া আপুনি ক'ত যাব? এতিয়া চাওক ওপৰত যিটো আছে, ওপৰত আপোনালোকে কি লিখা আছে, টেক্সট টু স্পেচ ছেটিং। ঠিক আছে, এটা আপুনি ক্লিক কৰিব। মই ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত ইয়াতে আপুনি চাওক লেংগুৱেজ যিটো আছে। ঠিক আছে, লেংগুৱেজ হয়তো দেখা পাইছে আপোনালোক মাজতো। লেংগুৱেজত ক্লিক কৰিব। লেংগুৱেজত ক্লিক কৰাৰ পিছত আপুনি যিটো ভাষা ছিলেক্ট কৰিব সেইটোও হ'ব। মই জাষ্ট হিন্দীটো ছিলেক্ট কৰিছোঁ। আপুনি যিটো ছিলেক্ট কৰিব সেইটোৱে হ'ব, যিটো ভাষা আপোনাৰ পচন্দ সেইটো আপুনি ছিলেক্ট কৰিব পাৰে। ঠিক আছে, এতিয়া আৰু এটা অপশ্যন চাওক, এতিয়া তলত যিটো আছে স্পীচ ৰেট, আৰু তলতো আছে পিটছ। ঠিক আছে, স্পীচ ৰেট আপুনি আপোনাৰ ভইচটো কেনেকৈ বঢ়াব সেইটো ছেট কৰিব পাৰিব। ঠিক আছে, এটা আপুনি মিলাই ল'ব এতিয়া আপুনি। ঠিক আছে, এতিয়া মই বেকত আহি গ'লোঁ। আৰু দোস্ত আৰু এটা কথা, চাওক তলত আপুনি আৰু এটা আছে, একেবাৰে তলত চাওক, তলত আছে কি একেবাৰে মোৰ মোবাইলত যিটো বেক কৰোঁ, যিটো মাজৰ যিটো আছে, যিটো ছাইডৰ একেবাৰে তাতে কি আছে চাওক, মানুহৰ নিচিনা দেখা পাই আছে চাগে। চাওক মই দেখাই দি আছোঁ, চৰি তাতে নহয়, মই দেখাই দি আছোঁ। চাওক এই যে মানুহৰ নিচিনা, চাওক, চৰি সেইটো নহয়, চাওক মানুহৰ নিচিনা ইয়াতে যে দেখা পাই আছে, এইটো মানুহৰ নিচিনা। ইয়াতে আপুনি ক্লিক কৰি দিলে চাওক, এনেকুৱা এটা কি শুনাব সেইটো চব দেখাব পৰা যাব। আপোনাক শুনাই দি আছোঁ, চাওক এইটো মোবাইলৰ যিটো ইণ্টাৰফেচটো আপুনি হয়তো চাইছে। ঠিক আছে, মই দেখাই দি আছোঁ। চাওক মোবাইলৰ এইটো যিবিলাক অপশ্যন আছে, যিবিলাক ঠিক আছে, এইটো আপোনাক শুনাই দি আছোঁ, জাষ্ট ট্ৰাই। ঠিক আছে, চাওক ইয়াতে মই এই যে মানুহৰ আইকন যিটো আছে সেইটো ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকৈ ইণ্টাৰফেচ এনেকৈ টানি দিব, আপুনি চব শুনিব পাৰিব। ঠিক আছে, এতিয়া চাওক মই এইখিনি জাষ্ট ৰেডি কৰি দিলোঁ, কি কয় আপুনি শুনিব পাৰিব। For vibration, notifications, home screen, wallpaper, themes, passwords or security, privacy protection. ঠিক আছে, এতিয়া আপুনি হয়তো আপুনি দেখা পালে এইটো কেনেকৈ কি কৰে। ঠিক আছে, আজিৰ কাৰণে এইখিনি ভিডিঅ'। যদি ভিডিঅ'টো চাই কিনে ভাল লাগিছে, অৱশ্যই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো হয়তো ফাৰ্ষ্ট প্ৰথমবাৰ আপোনালোকে চাই আছে, হয়তো মোৰো নতুন চেনেল, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব। অ'কে, আৰু এনেকুৱা ভিডিঅ' যদি পাবলৈ ইচ্ছা কৰে আপোনালোকে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। অ'কে দোস্ত, আজিৰ কাৰণে এইখিনি। অ'কে, আৰু নেক্সট ভিডিঅ' আহি আছে।